Hello students, welcome back to my class. মই Dr. Rajib Borah আৰু আজি আমি এটা নতুন টপিক ডিসকাস কৰিবলৈ গৈ আছো কেমিওঅসমোসিস। এটো নতুন টপিক নহয় প্ৰথম কথা। এই টপিকটো আমি অলৰেডি ডিসকাস কৰি থৈছো কেতিয়া ফটোসিনথেসিস পঢ়োতে ৰেসপিৰেশন পঢ়োতে। বাট মই হয়তো তেতিয়া তোমালোকক কোৱা নাছিলো যে এইখিনি বস্তুকে কেমিওঅসমোসিস বুলি কয়। সেইকাৰণে তোমালোকে এইটো বস্তু এতিয়া আকৌ ডিটেইলছত অলপ জানিব লাগিব, অলপ ৰিভাইজ কৰিব লাগিব। হেতুৱে কথা আমি অলৰেডি বস্তুখিনি ডিসকাস কৰিছো ইমান দিগদাৰ নহব টপিকটো বুজুতে এতিয়া কথা হল এই কেমিওঅসমোসিস হাইপোথিসিসটো বা কেমিওঅসমোসিস থিওৰিটো কোনে দিছিলে আমাৰ এজন সাইন্টিষ্টৰ নাম হল পিটাৰ মিচেল ইন 1961 তেওঁ এই থিওৰিটো আগবঢ়াইছিলে যাক নেকি আমি কেমিওঅসমোটিক থিওৰি বুলিও কওঁ বা কেমিওঅসমোটিক হাইপোথিসিস বুলিও কওঁ কি কয় এই থিওৰিটোৱে কয় যে Chemiosmosis is the movement of ions across a semi-permeable membrane-bound structure down their electrochemical gradient. ইয়াত তিনটা বস্তু খালি মন কৰিবলগীয়া কোনকিটা movement of ions across a semi-permeable membrane-bound structure. Semi-permeable membrane বুলি কৈছে down their electrochemical gradient. তোমালোকে এই তিনটা বস্তু অলৰেডি জানা কি বস্তু ions কথা ions পাস হোৱা কথাটো ক'ত দেখিছিলো আমি অফ কোর্স আমি ফটোসিনথেসিসত দেখিছিলো আমি বস্তুটো এতিয়া এই সংজ্ঞাটোৰ লগত আমাৰ জি পঢ়িলো হেখিনি ৰিলেট কৰিবলৈ চাও ঠিক আছে আমি ফটোসিনথেসিস পঢ়িছিলো দুনিয়াকে আৰু আমি ৰেসপিৰেশন পঢ়িছিলো ফটোসিনথেসিসত কি দেখিছিলা সোৱা For example, this is the chloroplast. হয়নে এটো হল chloroplast. Chloroplastৰ ভিতৰত কি আছিল থাইলাকয়েডছ বিলাক আছিল আমি জানো হেবিলাক হল থাইলাকয়েড আৰু এইখিনি জায়গা কি বুলি কৈছিলো আমি এইখিনি জায়গা কৈছিলো আমি স্ট্ৰোমা বুলি হয়নে যেতিয়া লাইটৰ পোহৰ পৰে সূৰ্যৰ যেতিয়া পোহৰ পৰে থাইলাকয়েডত তেতিয়া কি হয় থাইলাকয়েডৰ মেমব্ৰেনত লাগি থকা বেলেগ যোনবিলাক ইলেক্ট্ৰন কেৰিয়াৰ্ছ আছে বা ফটোসিস্টেমছ বিলাক আছে ফটোসিস্টেম 2 আছিল ফটোসিস্টেম 1 আছিল হয়নে তো সেইবিলাকে কি হয় ইলেক্ট্ৰনছ বিলাক পাস হয় এটাৰ পৰা আনটোলে হয়নে ইলেক্ট্ৰন বিলাক পাস হয় আৰু এই ইলেক্ট্ৰন বিলাক পাস হোৱা এনাৰ্জি খিনি ইউজ কৰি পেলাই আমাৰ মেমব্ৰেনত লাগি থকা বেলেগ ফটোসিস্টেমছ খিনিয়ে কি কৰে তোমাৰ হাইড্ৰোজেন আয়ন যোনখিনি আছিল বাহিৰত হাইড্ৰোজেন আয়ন যোনখিনি আছিল সেই হাইড্ৰোজেন আয়নছ বিলাক এই মেমব্ৰেন খনেৰে পাস কৰে কোলে থাইলাকয়েডৰ লিউমেনলে হয়নে ভিতৰলে থাইলাকয়েডৰ পাস কৰি পেলাই ইয়াত জমা কৰে তো এই বস্তুটো এনসাৰ হলনে যে মুভমেন্ট অফ আয়নছৰ মুভমেন্ট হৈ আছে স্ট্ৰোমাৰ পৰা থাইলাকয়েড লিউমেনলে হয়নে আৰু এটো এটা সেমি পাৰ্মিয়েবল মেমব্ৰেন বাউন্ড স্ট্ৰাকচাৰ কাৰণ আমি যি কোনো মেমব্ৰেন যদি চাও সেলৰ ভিতৰত এটো এটা সেলৰ যে এই মেমব্ৰেন বিলাক দেখিছা এই মেমব্ৰেন বিলাক যদি তোমালোকে ভালকে মাইক্ৰোস্কোপৰ তলত চোৱা এই মেমব্ৰেনখন হল ফসফোলিপিড বাইলেয়াৰ ইয়াত লিপিডৰ দুটা লেয়াৰ আছে লিপিড বাইলেয়াৰ এখন আৰু এই লিপিড বাইলেয়াৰৰ মাজে সৰু ৰন্ধব কিছুমান আছে পোৰ্স কিছুমান আছে এই পোৰ্সেদি বস্তুবিলাক উলোৱা খুমোৱা কৰি থাকিব পাৰে সেলৰ ভিতৰত সেলে কোনখিনি বস্তু এলাও কৰিব সেলৰ ভিতৰত সোমাবলৈ যোনখিনি সেলক লাগে সো কি হয় সব বস্তু খুমাব নোৱাৰে কিছুমান বস্তু খুমাব পাৰিব ফ্ৰীলি খুমাব পাৰিব উলাব পাৰিব কিছুমান বস্তু আকৌ সেলে ৰখাই দিয়ে যে নাই তই খুমাব নোৱাৰ যে কোনবিলাক বস্তু খুমাব নোৱাৰে যোনবিলাক বস্তু চাৰ্জ আয়নছ বিলাক ফ্ৰীলি মুভ কৰিব নোৱাৰে তো তোমালোকে যদি এইবিলাকত চোৱা চাৰ্জ আয়নছ বিলাক সদায় কি হয় এই ফটোসিস্টেম বা কিছুমান চেনেল প্ৰটিনছেৰেহে পাস হয় ফটোসিস্টেম দি পাস হয় তাৰপিছত কিছুমান ইলেক্ট্ৰন কেৰিয়াৰ্ছ আছে সেই ট্ৰান্সপোর্ট প্রোটিনস আছে সেই ট্রান্সপোর্ট প্রোটিনস বিলাকেহে পাস হ'ব পাৰে নিৰ্দিষ্ট এটা ৰাস্তা আছে সো ফ্ৰীলি বস্তুবিলাক পাস হ'ব নোৱাৰে
হয়নে এতিয়া H পজিটিভ বিলাক যোনবিলাক জমা হৈছে ভিতৰলৈ বা বাহিৰলৈ সেইখিনিও আকৌ কোন দি পাস হ'ব এটা এনজাইমটোৰ নাম হ'ল ATP সিনথেজ এই ATP সিনথেজ নামৰ এনজাইমটোৱেদিহে পাস হ'ব পাৰিব সো কি হয় আমাৰ যোনখন সেল মেমব্ৰেন আছে সেই সেল মেমব্ৰেনখন হ'ল এখন সেমি পাৰমিয়েবল মেমব্ৰেন সেমি পাৰমিয়েবলি কিয় কোৱা হৈছে বিকজ কিছুমান বস্তু এলাউ কৰিব কিছুমান বস্তু এলাউ নকৰে তো সেমি ফুললি পাৰমিয়েবল নহয় সেমি পাৰমিয়েবল গম পাইছা এটুক আমি সিলেক্টিভলি পাৰমিয়েবল বুলিও কওঁ সেলৰ ক্ষেত্ৰত কাৰণ সেলে যোনখিনি বস্তু এলাউ কৰিব সোমাবলৈ সিলেক্ট কৰিব সেইখিনিহে পাস হ'ব পাৰে তো সেমি পাৰমিয়েবল হয় or selectively permeable হয় আমাৰ সেল মেমব্ৰেনখন এতিয়া সোৱা যদি তোমালোকে এই ফটোসিনথেসৰ ক্ষেত্ৰত সোৱা আমাৰ কি হৈ আছে যোনবিলাক হাইড্ৰোজেন আয়নছ আছে সেইবিলাকে সেমি পাৰমিয়েবল মেমব্ৰেনৰ থ্ৰু দি এঠাইৰ পৰা আনঠাইলে মুভ হৈছে ইয়াৰ এটো ক্ষেত্ৰত ষ্ট্ৰোমাৰ পৰা লিউমেনলৈ মুভ হৈছে হয়নে আৰু কি হৈছে এটা ইলেক্ট্ৰোকেমিক্যাল গ্ৰেডিয়েন্টৰ সৃষ্টি কৰিছে ইলেক্ট্ৰোকেমিক্যাল গ্ৰেডিয়েন্ট মানে কি এটা ডিফাৰেন্স এটা গ্ৰেডিয়েন্ট সৃষ্টি কৰিছে যে ভিতৰ পিনে এতিয়া পজিটিভ চাৰ্জ বা প্ৰোটনৰ মাত্ৰা বেছি হাইড্ৰোজেন আয়নছ বা প্ৰোটনৰ মাত্ৰা এতিয়া বেছি হৈ গল কাৰণ বাহিৰৰ পৰা ষ্ট্ৰোমাৰ পৰা ভিতৰলৈ বস্তুবিলাক সোমাই আছে তো এটা ইলেক্ট্ৰোকেমিক্যাল গ্ৰেডিয়েন্ট সৃষ্টি কৰিছে আৰু এই ইলেক্ট্ৰোকেমিক্যাল গ্ৰেডিয়েন্টৰ কাৰণে আমি কি কৰিব পাৰো ফাইনালি এই প্ৰোটন যোনখিনি জমা হৈছে সেই প্ৰোটনখিনি আমি বাহিৰলৈ পঠিয়াম এটা নিৰ্দিষ্ট ৰাস্তা দি হয়নে সেই ৰাস্তাটো কি আছিল ৰাস্তাটোৰ নাম আছিল ATP সিনথেজ আৰু এই প্ৰোটনছ বিলাক পাস হোৱা গুটে এনাৰ্জিখিনি ইউজ কৰি আমি ATP সিনথেসৰ থ্ৰু দি আমি ATP বনাব পাৰিম সো এই যে গুটে ATP সিনথেসিস হোৱা মেকানিজমটো এই মেকানিজমটো কিয় হ'ব পাৰিছে বিকজ অফ দিস কেমিওঅসমোসিস হাইপোথিসিস বা কেমিওঅসমোটিক থিওৰিৰ কাৰণে সো এটো দিছিলে পিকচাৰ মিচেল 1961ত হয়নে এতিয়া একেটা বস্তুৱে হৈ আছে আমাৰ ৰেসপিৰেশনৰ ক্ষেত্ৰত ৰেসপিৰেশনত কি হয় সোৱা আমি ৰেসপিৰেশনত মাইটোকন্ড্ৰিয়াত চাওঁগে সিধা হয়নে সো মাইটোকন্ড্ৰিয়াত যদি সোৱা মাইটোকন্ড্ৰিয়া যদি কথা পতা তোমালোকে এটো হল মাইটোকন্ড্ৰিয়াৰ ভিতৰৰ মেমব্ৰেনখন এখন ইনাৰ মেমব্ৰেন হয়নে দিস ইজ ইনাৰ মেমব্ৰেন আৰু ইনাৰ মেমব্ৰেনত আমাৰ কি হয় এবিলাক কমপ্লেক্স কিছুমান লাগি থাকে কমপ্লেক্স 1 2 3 4 কমপ্লেক্স 5 টু মেইন যোনটো নেকি ATP সিনথেজ হয়নে তো সোৱা এতিয়া ইয়াৰ ক্ষেত্ৰত কি হৈ আছিল হাইড্ৰোজেন আয়নছ বিলাক ষ্ট্ৰোমাৰ পৰা ভিতৰৰ পৰা মানে ষ্ট্ৰোমাৰ পৰা লিউমেনলৈ পাস হৈছিল ইয়াত সম্পূৰ্ণ উল্টা হয় এইবিলাক কিছুমান সাটল ডিফাৰেন্স তোমালোকৰ এইবিলাক বুজিলে তোমালোকে কনসেপ্ট বিলাক ভালকে বুজিব পাৰিবা সো ৰেসপিৰেশনত কি হয় যোনটো মাইটোকন্ড্ৰিয়াৰ মেট্ৰিক্স থাকে ওকে মাইটোকন্ড্ৰিয়াটো মেট্ৰিক্স আৰু মেট্ৰিক্সত অলৰেডি বহুত হাইড্ৰোজেন আয়নছ থাকে এতিয়া কি হয় ইয়াত কেমিওঅসমোটিক হাইপোথিসিসটো ইয়াত অলপ উল্টা হ'ব কেমিওঅসমোসিসটো কেনেকৈ হ'ব কাৰণ এই মেমব্ৰেনখন যোনখন এই মেমব্ৰেনেদি আমাৰ ইলেক্ট্ৰন বিলাক পাস হয় হয়নে NADH আৰু FADH ইলেক্ট্ৰন বিলাক দিয়ে এই কমপ্লেক্স বিলাকক এই ইলেক্ট্ৰন বিলাক পাস হোৱা এনাৰ্জিখিনি ইউজ কৰি এতিয়া মেট্ৰিক্সৰ পৰা বস্তুখিনি বাহিৰলৈ ওলাই যায় কোলে ইন্টাৰ মেমব্ৰেন স্পেচলৈ এটো কি দিস ইজ ইন্টাৰ মেমব্ৰেন স্পেচ হয়নে মেট্ৰিক্সৰ পৰা ইন্টাৰ মেমব্ৰেন স্পেচলৈ আমাৰ হাইড্ৰোজেন আয়নছ বিলাক পাস হয় তো ইয়াৰ মুভমেন্টটো আছিলে এনেকুৱা ইয়াৰ মুভমেন্টটো কেনেকুৱা এনেকুৱা ইয়াৰ মুভমেন্টটো কেনেকুৱা আছিল এনেকুৱা তো ডিফাৰেন্সটো গম পালা এটো বস্তুৱে মই পুৰা ফিগাৰ লৈ তোমালোকক বুজাই দিম কিন্তু কনসেপ্টটো ইয়াত বুজাই লোৱা মই আকি দেখুৱালে বেছিকে বুজাব পাৰিছো যেন লাগে মই গ্ৰাফত যেতিয়া এক্সপ্লেইন কৰো ইট ফিলস লাইক এইবিলাক বস্তু আছে দেখোন কেনেকৈ এতিয়া মই নতুনকৈ আকৌ বুজাম তেনেকুৱা হয়নে তো এটো বুজি পাইছা কনসেপ্টটো তো কি হৈছে বস্তুবিলাক ভিতৰৰ পৰা বাহিৰলৈ ওলাই গৈছে থ্ৰু এ সেমি পাৰমিয়েবল মেমব্ৰেন আৰু এই বস্তুবিলাক পাস হোৱাৰ কাৰণে কি হৈছে এটা ইলেক্ট্ৰোকেমিক্যাল গ্ৰেডিয়েন্টৰ সৃষ্টি হৈছে যোনটো আমি কৈছো এটা ইলেক্ট্ৰোকেমিক্যালৰ ডিফাৰেন্স আহিছে হাইড্ৰোজেন আয়নছৰ মাত্ৰা ইয়াত বেছি হৈ গল তো চাৰ্জটো ওপৰ সাইডে বেছি হৈ গল আৰু ভিতৰৰ সাইডে ইন্টাৰ মেমব্ৰেন সাইডে বেছি হৈ গল আৰু মেট্ৰিক্সত কম হৈ গল এতিয়া সেল মেমব্ৰেনখনে কি কৰে সেল মেমব্ৰেনক নহয় মোক আগৰ নৰ্মেল ষ্টেটটো মোক আকৌ লাগে মই এইবিলাক ভাল পোৱা নাই সাইডে বেছি সাইডে কম তো কি কৰে ঠিক আছে ভাই
এই চাৰ্জখিনি আকৌ নৰ্মেলাইজ কৰিবলৈ কি কৰে আমাৰ এটিপি সিনথেজ যোনটো এনজাইম আছে সেই এনজাইমটোৱে হেল্প কৰে আৰু গোটেই প্ৰটোনছবিলাক সেই ৰাস্তাটো দি পাছ কৰায় যেতিয়া পাছ কৰায় এই প্ৰটোনৰ এনাৰ্জিখিনি ইউজ কৰি পেলাই ইয়াতো এটিপি সিনথেসিস কৰিব পৰা যায় সো কথা হ'ল কেমিঅস্মটিক আমাৰ যোনটো থিওৰি আছে কেমিঅস্মোসিসে কি কৰে আমাৰ এটিপি সিনথেসিস কৰোৱাত হেল্প কৰে বুজিলা ফটোসিনথেসিসত যেতিয়া আমি কেমিঅস্মোসিসটো পঢ়ো হেতু হ'ল ফটোফসফোৰাইলেশন কিয় ফটোফসফোৰাইলেশন বুলি কোৱা হৈছে বিকজ এই লাইটৰ পোহৰত ফটো লাইট মানে ফটো লাইটৰ পোহৰত আমাৰ কি হয় ওয়াটাৰখিনি আমাৰ প্লান্টে যোনখিনি ওয়াটাৰ লৈছে ওয়াটাৰখিনি স্প্লিট হয় ওয়াটাৰ ভাঙি যায় ওয়াটাৰ ভাঙাৰ ক্ষেত্ৰত ইয়াৰ পৰা ইলেক্ট্ৰনছ ওলাই ইলেক্ট্ৰনছবিলাক পাছ হয় ইলেক্ট্ৰনছবিলাক পাছ হোৱাৰ কাৰণেহে কেমিঅস্মোসিস হ'ব পাৰিছে হয়নে তো সেইটোৰ কাৰণে ইয়াক ফটোফসফোৰাইলেশন বুলি কয় ৰেস্পিৰেশ্যনত কি হয় ৰেস্পিৰেশ্যনত হয় তোমালোকৰ অক্সিডেটিভ ফসফোৰাইলেশন মানে কি হয় অক্সিডেশ্যন মানে কি অক্সিডেশ্যন মানে লছ অফ ইলেক্ট্ৰন লছ অফ ইলেক্ট্ৰন কোনে কৰিছিলে NADH কৰিছিলে FADH কৰিছিলে প্লাছ অক্সিজেন ফাইনেল ইলেক্ট্ৰন একসেপ্টাৰ হিচাপে কাম কৰে সো ৰেস্পিৰেশ্যনত যোনটো কেমিঅস্মোসিস হয় হেতুক আমি অক্সিডেটিভ ফসফোৰাইলেশন বুলিও কওঁ ফসফোৰাইলেশন কিয় বিকজ ADP প্লাছ ফসফেট এড কৰি পেলাই ATP বনায় কোনে ATP সিনথেস নামৰ যোনটো এনজাইম আছে ঠিক আছে সো দিস ওয়াজ অল এবাউট কেমিঅস্মোসিস এতিয়া খালি ডায়াগ্ৰামখিনি চাই আমি তাত অলপ বস্তু এক্সপ্লেইন কৰিলো এন্ড উই আর ডান উইথ দ্য ক্লাস অক্সিডেটিভ ফসফোৰাইলেশন ক'ত পাওঁ দেখিবলৈ কোৱা অফ কোৰ্স আমি ৰেস্পিৰেশ্যনত দেখিবলৈ পাওঁ অক্সিডেটিভ মানে লছ অফ ইলেক্ট্ৰন ক'ত হয় respiration okay so respiration of oxidative phosphorylation আমি কোড দেখিবলৈ পাওঁ in the inner mitochondrial membrane এখন হল তোমালোকৰ inner mitochondrial membrane খন হয়নে এখন inner mitochondrial membrane তাত বেলেগ কমপ্লেক্স লাগি আছে কমপ্লেক্স 1 2 3 4 তাৰপিছত ইলেক্ট্ৰনছবিলাক পাছ হয় মই শিকাইছো ডিটেইলছত ইমান নাযাওঁ ইলেক্ট্ৰনবিলাক পাছ হোৱাৰ কাৰণে কি হয় হাইড্ৰোজেন আয়নছবিলাক মেট্ৰিক্সৰ পৰা ইয়ালে পাছ হয় হাইড্ৰোজেন আয়নছবিলাক পাছ হৈ আছে আৰু এইটোৰ কাৰণে এটা ইলেক্ট্ৰকেমিক্যাল গ্ৰেডিয়েন্টৰ সৃষ্টি হৈছে এইটো খুব সাইন্টিফিক মনত ৰাখিলে ভাল কি হয় ইলেক্ট্ৰকেমিক্যাল গ্ৰেডিয়েন্টৰ সৃষ্টি হৈছে মানে এটা প্ৰটোনৰ ডিফাৰেন্স আছে আৰু ইলেক্ট্ৰকেমিক্যাল গ্ৰেডিয়েন্টৰ কাৰণে কি হয় এটা proton motive force বনে এটো এটা নতুন টার্ম মনত ৰাখিবা এইবিলাক সাইন্টিফিক proton motive force মানে কি এটা এনার্জি force this is a force that is being created in the intermembrane space এটা proton motive force or development হৈছে আৰু এই proton motive force এ কি কৰে ATP synthase নামৰ এনজাইমটো দি গুটেই protons বিলাক মুভ হ'ব বস্তুখিনি আকৌ নরমালাইজ কৰিবলৈ আৰু এই force to বা এই এনার্জি খিনি ইউজ কৰি আমাৰ ATP সিনথেসে কি কৰিব ADP লগত ফসফেট এড লগাই ATP বনাব সো এটো হল কি এটো কেমিঅস্মোসিস হৈ আছে হয়নে সো দিস ইজ অক্সিডেটিভ ফসফোরাইলেশন যত কেমিঅস্মোসিস দেখিব পাওঁ প্লাস আমি এতিয়া ডিসকাস কৰিম ফটোফসফোরাইলেশনৰ কথা যত আমি কেমিঅস্মোসিস দেখা পাইছিলো কত এটো হল থাইলাকয়েডৰ লিউমেন দেখিছানে থাইলাকয়েডৰ এটো লিউমেন হয় যত নেকি হাই হাইড্ৰোজেন আয়নৰ কনসেন্ট্রেশন বহুত বেশি থাকে অলরেডি বেশি না থাকে ইয়াত কম থাকে কিন্তু কি হয় লাইটৰ পোহৰৰ কাৰণে কি হয় এই হাইড্ৰোজেন আয়নছ বিলাক হুমাই হাইড্ৰোজেন আয়নছৰ মাত্ৰা ইয়াত বেশি কৰি দিয়ে তো হাইড্ৰোজেন আয়নছৰ মাত্ৰা যেতিয়া বেশি হৈ যায় এই হাইড্ৰোজেন আয়নছ খিনি পাস হ'ব থ্ৰু ATP সিনথেস দি পাস হলে আমি ফাইনালি ATP বনাব পাৰিম গম পালা so this was all about our chemiosmosis theory যত নেকি আমি অক্সিডেটিভ কেনেকৈ হয় পঢ়িলো ফটোফসফোরাইলেশন কেনেকৈ হয় আমি গম পালো থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং দ্য ভিডিও যদি ভিডিওটো ভাল লাগিলে প্লিজ লাইক এটা কৰিবা সাবস্ক্রাইব কৰিবা তুমি কৰা নাই সাবস্ক্রাইব হয়নে ভিডিও বিলাক চাই আছা ভাল পাইছা কিন্তু সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব এটা কৰি দিয়া একো নাই দিয়া ফ্ৰী হয় সাবস্ক্রাইব কৰি থৈ দিয়া
এনেকুৱা বহুত ভাল ভাল কণ্টেণ্ট তোমালোকলৈ লৈ আনি থাকিম মই আৰু যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে যোনে যোনে মোৰ চেনেলটোক ইমান মৰম দিছে ইমান ধুনীয়া ধুনীয়া মোক কমেণ্ট দিয়ে যে ছাৰ বহুত ধুনীয়াকৈ বুজি পাইছোঁ আপুনি ধুনীয়াকৈ বুজাব পাৰিছে মই নাজানো মই ইমান ভালকৈ বুজাব পাৰিছোঁ নে নাই বাট ষ্টিল তেওঁলোকে ভাল পাইছে মোক আৰু কমেণ্ট দি মোক বুজাবলৈ চেষ্টা কৰিছে যে ছাৰ কিপ ইট গোয়িং ভালকৈ আৰু পঢ়াওক সো তেওঁলোকৰ কাৰণে অশেষ অশেষ ধন্যবাদ একচুৱেলি তোমালোকৰ কাৰণে মই এই এনাৰ্জিখিনি পাওঁ যে তোমালোকৰ কাৰণে আৰু ভিডিঅ'ছ মই কেনেকৈ ভালকৈ বনাব পাৰোঁ সেইটো মই চিন্তা কৰি থাকোঁ থ্যাংক ইউ সো মাচ মিট ইউ ইন দ্য নেক্সট ক্লাছ বাই বাই